নমস্কাৰ, মই ভাস্কৰে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত মই তোমালোকৰ মাজত এটা টপিক ডিছকাশ্যন কৰিম, সেইটো হৈছে নোটছ আমি বনাব লাগে নে নালাগে এম চি কিউ বেছ কুৱেশ্যন আহক এক্সামৰ কাৰণে, ঠিক আছে? তো এম চি কিউ য'ত আহে তাত আমি নোটছ বনাব লাগে নে নালাগে। মই নোটছ বনাব লাগে বুলি ক'ম যদি তোমালোকে চিভিল ছাৰ্ভিচেছ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে, এ পি এছ চি হওক ইউ পি এছ চি হওক, তাৰ কাৰণে যদি কৰিছা তো নোট মেকিংটো কম্পালচৰি হয়। বাট এনেকুৱা ধৰণৰ এক্সামৰ কাৰণে লাগে নালাগে প্ৰথমতে মই নিজেই কনফিউজ আছিলোঁ, কিন্তু তথাপিও মই বনাইছিলোঁ। তোমালোকে যদি ইয়াত দেখা বহীত মই এইবিলাক প্ৰথমতে বনাবলৈ পাইছোঁ, বহুদিন মই বনাইছিলোঁ বস্তুবিলাক, ঠিক আছে? কিন্তু আল্টিমেটলি এটা কথা গম পালোঁ কি যে এইটো এটা বহুত টাইম কনজিউমিং প্ৰচেছ হয়, ঠিক আছে? আল্টিমেটলি আমি কি কৰোঁ, কিতাপত থকা যোনখিনি ইম্পৰ্টেণ্ট পইণ্ট হয় সেইখিনি আমি বহীত লিখোঁ, এইটোকে নোট মেকিং প্ৰচেছ বুলি কয়, ঠিক আছে? তো মই নাভাবোঁ কি নোট মেকিংটো এটা ইমান কম্পালচৰি বস্তু হয়, বহুত টাইম কনজিউমিং। তো তাতকৈ মই কি কৰিলোঁ, মই ভাবিলোঁ নাই কিতাপতেতো সব বস্তু থাকে, তো আল্টিমেটলি কিতাপত মাৰ্ক কৰি যোৱাটোৱে বেষ্ট হ'ব। তো তোমালোকে ইয়াত দেখিছা মৰিয়ান পিৰিয়ডৰ সদায় টাইম পিৰিয়ডটো আমাক লাগিব। মই এক্সাম্পল হিচাপে মৰিয়ান পিৰিয়ড লৈছোঁ, তো ইয়াত কৌটিল্য অৰ্থশাস্ত্ৰ, তো এইটোতো কমন কৈছে নাই থাকে, বহুতে অৰ্থশাস্ত্ৰ বুলি দেখিলে ইয়াত যিহেতু অৰ্থ কথা আহে তো মানি ৰিলেটেড, তো ইকনমি ৰিলেটেড বুলি হয়, কিন্তু এখন ইকনমি ৰিলেটেড কিতাপেই নহয়, ঠিক আছে? এইখনত কেনেকৈ এজন ৰজাই নিজৰ ষ্টেটখন চলাব, ৰুলছ এণ্ড ৰেগুলেশ্যন প্ৰিন্সিপলছবিলাক ইয়াত লিখা আছে, ঠিক আছে? যেনেকৈ মেগাষ্টেনিছৰ ইণ্ডিকা, তো এইটো আহিয়ে থাকে এইবিলাক কুৱেশ্যন, হয়নে? যেনেকৈ ভিশাখাদত্ত মুদ্ৰা ৰাক্ষস আহে, ঠিক আছে? তো এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট বস্তুবিলাক মই ইয়াতে মাৰ্ক কৰি কৰি গৈছিলোঁ, ঠিক আছে? তো ইয়াত টেবুলবিলাক বহুত ইম্পৰ্টেণ্ট হয়, ঠিক আছে? তো টেবুলত ইমানকেইটা বস্তু আছে নাই, খালী 14 মেজৰ ৰক এডিক্স, তো ইয়াত কি আছিলে ভেৰিয়াছ প্ৰিন্সিপলছ অফ ধাম্মা, তো এইখিনি বস্তু আছিলে, হয়নে? তো এই চাঞ্চিভগৰ স্তূপা এটা আছে, চাঞ্চি স্তূপা ক'ত আছিলে, সৰনাথ, আৰু আলাহাবাদ পিলাৰ ক'ত আছিলে, তো এইবিলাক বস্তু জেগাকেইটা নাম লাগে। এখন টেবুলত এই দুটা বস্তু চালে হৈ যায়। আৰু এই যোনকেইটা অশোকা 14 মেজৰ ৰক এডিক্স আছিলে, তাৰে ভিতৰত প্ৰত্যেকটো ৰক এডিক্সতে এটা এটা মেছেজ দিয়া হৈছিলে। তো তাৰে ভিতৰত এই কালিংগ যুদ্ধটোত বহুত ইম্পৰ্টেণ্ট হয়, ঠিক আছে? কালিংগৰ 13 নম্বৰত আছিলে, ঠিক আছে? তেনেকৈ 11 নম্বৰটো ইম্পৰ্টেণ্ট হয়। তো ইয়াত গোটেইবিলাক মনত ৰাখিব লাগে বুলি কথা নাথাকে, ইম্পৰ্টেণ্টবিলাক মনত ৰাখিলে হ'ল, ঠিক আছে? তেনেকৈ ইয়াত মই সব মাৰ্ক কৰি কৰি গৈছিলোঁ, দেখিছে? তো আল্টিমেটলি আৰু এটা বস্তু কি কৰিছিলোঁ মই, 322 পৰা 298 BCলৈকে কৰিছিলোঁ, তোৰ কিমান বছৰ ৰুল কৰিছিলে এইটো উলিয়াই লৈছিলোঁ, কাৰণ কেতিয়াবা সুধি দিব পাৰে যে কোনজন ৰজাই চবতকৈ লংগেষ্ট টাইমৰ কাৰণে ৰুল কৰিছিলে। তো এনেকৈ বস্তুবিলাক কৰি গৈছিলোঁ, ঠিক আছে? তো এয়া মন দেখিছে কেনেকৈ মই মাৰ্ক কৰি গৈছোঁ। খালী ইয়াত ইমানকেইটা আছে কিন্তু সব ইম্পৰ্টেণ্ট হয়, অশোকা বুলি ক'ত মেনশ্যন কৰা আছে, দেৱানাম প্ৰিয়া প্ৰিয়াদাসী, এইকেইটা ইম্পৰ্টেণ্ট হয়, বাকী এইবিলাক ইম্পৰ্টেণ্ট নহয়, ঠিক আছে? ঠিক তেনেধৰণে ইয়াতো ঢেৰ আছে ইম্পৰ্টেণ্ট অফিচিয়েল, তাৰ ভিতৰত এই ট্ৰেজাৰী অফিচাৰটো, ঠিক আছে, ৰেভিনিউ কালেক্টৰ, তো জাষ্টিছজন, ঠিক আছে, প্ৰতিষ্ঠা, তো এইকেইটা ইম্পৰ্টেণ্ট হয়, ঠিক আছে? তো এইকেইটা ইম্পৰ্টেণ্ট হয়, তো বাকী ইয়াত ইমান ইম্পৰ্টেণ্ট নাই, ঠিক আছে? তো আৰু এইবিলাক পাৰ্ট মিউনিচিপাল এডমিনিষ্ট্ৰেশ্যন, ইয়াৰ পৰা আজিলৈকে কুৱেশ্যন অহাই নাই, ঠিক আছে? তেনেকৈ আমাৰ ছ'চাইটিৰ পৰা তেনেকৈ আমাৰ মেগাষ্টেনিছে কি কৰিছিলে, 7টা বিভাগত ক্লাছত ভাগ কৰিছিলে ছ'চাইটিত এতিয়া, তো এইকেইটাই আহে, এইকেইটা ইম্পৰ্টেণ্ট হয়, মই এইকাৰণে মাৰ্ক কৰি থৈছোঁ। তো ইয়াত ইমান ইম্পৰ্টেণ্ট বস্তু নাই, ঠিক আছে? মৰিয়ান আৰ্টৰ পৰা এইকেইটা আহে, ঠিক আছে? 4 লায়ন কেপিটেল ক'ড আছে, আৰু এই বক্সত থকা বস্তুবিলাক সদায় চাবা, ঠিক আছে? এই বক্সত থকা বস্তুবিলাক বহুত ইম্পৰ্টেণ্ট। তো এনেকৈ ছিলেক্টিভ পঢ়িলে হ'ল ইয়াৰ পৰা আহে, কাৰণ ইমান বস্তু নাহে। যেনেকৈ এতিয়া আৰ্মিৰ কথা, ইয়াত আৰ্মিৰ কথা কোনোদিন কুৱেশ্যন বনাই নাই, ঠিক আছে? তো এনেকৈ তোমালোকে বস্তুবিলাক কৰি যাব পাৰে। আৰু এটা বস্তু মই দেখাই দিছোঁ, ইয়াত কিবা যদি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন পোৱা তোমালোকে কি কৰিবা, যেনেকৈ মই ইয়াত লিখি গৈছোঁ ইম্পৰ্টেণ্ট কিবা থাকিলে তো কিতাপতে লিখি যাবা। তো যেনেকৈ নেশ্যনেল পাৰ্ক 106 আছে, তো তেনেকৈ ছেশ্যনবিলাক তেনেকৈ লিখি গৈছিলোঁ, তো তেনেকৈ তোমালোকে লিখিব পাৰা, ঠিক আছে? তো এনেকৈ কৰিলে বেছি ইজি হয়, নোটছ বনাই থাকিলে বেছি টাইম কনজিউমিং হয় মোৰ মতে। তো তোমালোকে জনাবা তোমালোকে কি ভাবা, তাকে কৈ ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ। ধন্যবাদ।